অসমীয়া চলচ্চিত্ৰ আৰু বলিউডৰ ছবি সন্দৰ্ভত বহু গুৰুত্বপূৰ্ণ কথা কলে প্ৰখ্যাত অভিনেতা আদিল হুছেইনে। অসমীয়া ছবিৰ দুৰৱস্থা সন্দৰ্ভত দুখ আৰু আক্ষেপ প্ৰকাশ কৰিলে অভিনেতাগৰাকীয়ে। নিউজ এইটিনৰ হোৱা এক আছুতীয়া সাক্ষাৎকাৰত আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন অভিনেতা আদিল হুছেইনে অসমীয়া ছবিৰ চিত্ৰনাট্য অতি দুৰ্বল বুলিও মন্তব্য কৰিলে আৰু কি কি কলে তেখেতে আগবঢ়াইছো। অসমীয়া চিনেমাৰ যি গুণগত মান, যি ষ্টৰী ইত্যাদিত আপুনি কি কেনেধৰণে গ্ৰহণ কৰে? মই লাজে পাইছোঁ ক'বলৈ এইটো কাৰণে যে যিবিলাক অসমীয়া ছবি অসমত ৰিলিজ হৈছে, তাৰমানে কমাৰ্চিয়েল ছবিবিলাক মই এখনো চোৱা নাই, কিন্তু কিছুমান ছবি মই চাইছোঁ যিবিলাক গোটেই পৃথিৱীতে বিভিন্ন চলচ্চিত্ৰ মহোৎসৱত যেতিয়াবিলাক যিবিলাক ছবি গৈছে, যিকোনো ধৰণৰ ছবি হ'ব পাৰে কিন্তু ভাল ছবি হ'ব লাগে, যাতে মানুহে চাই পেলাই ব'ৰ নহয় আৰু মানুহে চাই পেলাই এটা কিবা মিনিংফুল এটা কথা বিচাৰি পায়, জীৱনৰ দৰ্শনৰ বিষয়ে অকণমান শিকে, অলপ হ'লেও যাতে শিকে। কমাৰ্চিয়েল ছবিৰ নামত সেইটো যদি একদম পাহৰি যোৱা যায় তেতিয়াহ'লে ছবিখন মানে জাংক ফুডৰ নিচিনা হয়গৈ। মই ভাবোঁ যে লিখনিৰ ক্ষেত্ৰত আৰু যথেষ্ট কষ্ট কৰিব লাগিব লিখকসকলে, স্ক্ৰিপ্ট লেভেলত খুব কম কাম কৰিছে আৰু সংগীত ছবিৰ এটা অন্তৰংগ অংগ আৰু সেই অংগক আমি কিমান ভালভাৱে কিমান ইকনমিকেলি ব্যৱহাৰ কৰিব পাৰোঁ, য'তে ত'তে সোমাই নিদিলেও দৰকাৰ নাই, তাৰমানে তেতিয়া আমি যেনেকৈ বেছি মিঠা দি দিয়ে যে চাহত খাই ভাল নালাগে তেনেকুৱা হয়গৈ। আৰু মানুহে আজিকালি ভাল ছবি চোৱাৰ অভ্যাস এটা হৈছে, গতিকে তেওঁলোকক বেছি আঙুলি চকুত আঙুলি পেলাই দি পেলাই দেখুৱাই দিব নালাগে বস্তু।